নমস্কাৰ সানি টেকনোলজি ইউটিউব চেনেলৰ দৰ্শকসকললৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। দৰ্শকসকল, আজি সন্ধিয়া আপোনালোকৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, সম্পূৰ্ণকৈ চাই থাকিব, ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ। দৰ্শকসকল, এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই, প্লিজ এটা লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকৰ ভেনসকলৰ মাজত, আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তলত থকা যোনটো ছাবস্ক্ৰাইব বাটন আছে তাতে ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অপশ্যনটো ক্লিক কৰিব, একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ। দৰ্শকসকল, এই মুহূৰ্তত আহি পৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ, অসম জাতীয় পৰিষদৰ লোকক কঢ়িওৱাৰ বাবে দুৰ্বৃত্তই আক্ৰমণ কৰিলে বাহনৰ চালকক। অসম জাতীয় পৰিষদৰ লোকক কঢ়িওৱাৰ বাবে দুৰ্বৃত্তই আক্ৰমণ কৰিলে বাহনৰ চালকক। বিহপুৰীয়া সমষ্টিৰ অসম জাতীয় পৰিষদৰ সমৰ্থকক কঢ়িয়াই নিছিল বাহনৰ চালকজনে। অজাপৰ বিহপুৰীয়া সমষ্টিৰ প্ৰাৰ্থী অচ্যুত শইকীয়াৰ এক নিৰ্বাচনী প্ৰচাৰ সভালৈ সমৰ্থক গৈ থকা অৱস্থাতে নাৰায়ণপুৰৰ পানবাৰীত এই আক্ৰমণৰ ঘটনা সংঘটিত হয়। বাহনখনত AJP পতাকা দেখিয়েই চালকক জেওৰা খুটিৰে প্ৰহাৰ কৰে খৰত মিলি নামৰ লোকজনে। বাহনখন কোনো কাৰণবশতঃ উক্ত স্থানত ৰৈছিল, ইয়াত গাড়ী নাৰাখিব বুলি কৈ চালকক প্ৰহাৰ কৰে। হাতত আঘাত পোৱা চালক অৰূপ বৰুৱাই অভিযুক্তৰ বিৰুদ্ধে আৰক্ষীৰ ওচৰত গোচৰ ৰুজু কৰিছে। অভিযুক্ত শৰত মিলি BJP কৰ্মকৰ্তা বুলি উল্লেখ কৰি AJP বৰ্ধিত জনপ্ৰিয়তাত শংকিত হৈ এই আক্ৰমণ কৰে অভিহিত কৰিছে AJP প্ৰাৰ্থী অচ্যুত শইকীয়াই। দুই নম্বৰ খবৰটি হৈছে, দৰ্শকসকল, জেট সুৰক্ষা থকাৰ পিছতো এনেদৰে আক্ৰমণ হ'ল, তদন্ত হ'ব লাগে, BJP বিধায়কৰ মন্তব্য। দেশৰ 5খন ৰাজ্যত কিছুদিন পিছতেই অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন। ইয়াৰ মাজতে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীও নামিছে নিৰ্বাচনী প্ৰচাৰত। ইয়াৰ মাজতে বুধবাৰে পশ্চিমবংগৰ নন্দীগ্ৰামত বেনাৰ্জীয়ে মনোনয়ন দাখিল কৰাৰ পিছত কোনো দুৰ্বৃত্তই আক্ৰমণ কৰে। ইয়াৰ ফলত আহত হয় মুখ্যমন্ত্ৰীগৰাকী, কিন্তু মুখ্যমন্ত্ৰীগৰাকীক এনেদৰে আক্ৰমণ কৰা ঘটনাক লৈ একাংশই প্ৰশ্ন উত্থাপন কৰিছে। BJP বিধায়কে লকেট চেটাৰ্জীয়ে কয় যে Z+ সুৰক্ষা থকাৰ পিছতো কেনেদৰে আক্ৰমণ হয় আমি ইয়াক লৈ উচিত তদন্ত বিচাৰোঁ, আমি এই বিষয়টোত ৰাজনীতি কৰিব নিবিচাৰোঁ, এই ঘটনা মানৱতাৰ লগত জড়িত হৈ আছে। আনহাতে কংগ্ৰেছৰ প্ৰদেশ অধ্যক্ষ অধীৰ ৰঞ্জন চৌধুৰীয়ে কয় যে সহানুভূতি প্ৰাপ্তি কৰাৰ বাবে এনেধৰণৰ কামে একো লাভ নিদিয়ে। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে, 2016-2020ৰ ভিতৰত 170 বিধায়কে এৰিছে কংগ্ৰেছ, জানক BJPৰ সংখ্যা। পল ৰাইটছ গ্ৰুপে এছ'চিয়েশ্যন ফৰ ডেম'ক্ৰেটিক ৰিপৰ্টছ NDAৰ প্ৰতিবেদন অনুসৰি 2016-2020ৰ ভিতৰত নিৰ্বাচনৰ সময়ত 170জনতকৈ অধিক বিধায়কে আন্দোলনত যোগদান কৰিবলৈ কংগ্ৰেছ এৰিছিল। আনহাতে এই সময়ছোৱাত BJPৰ কেৱল মাত্ৰ 18জন বিধায়কেহে দল সলনি কৰিছিল। 2016-2020ৰ ভিতৰত 405জন বিধায়কৰ ভিতৰত 182জনে ভাৰতীয় জনতা পাৰ্টি BJPত যোগদান কৰে। আনহাতে 38জন কংগ্ৰেছত যোগদান কৰে আৰু 25জনে তেলেংগানা ৰাষ্ট্ৰ সমিতি TRSত যোগদান কৰে। প্ৰতিবেদনটোত কোৱা হৈছে যে 2019ৰ লোকসভা নিৰ্বাচনৰ সময়ত 5জন সাংসদে BJPৰ আন্দোলনত যোগদান কৰিছিল। আনহাতে ৰাজ্যসভাৰ 7জন সাংসদে 2016-2020ৰ ভিতৰত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ এৰিছিল কংগ্ৰেছ দল। 2016-2020ৰ ভিতৰত হোৱা নিৰ্বাচনৰ সময়ত 170জনতকৈ অধিক বিধায়কে আন্দোলনত যোগদান কৰিবলৈ কংগ্ৰেছ এৰিছিল আৰু এই সময়ছোৱাত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ BJPৰ মাত্ৰ 18জন বিধায়কেহে দল এৰি আন্দোলনত যোগদান কৰিছিল। প্ৰতিবেদনত কোৱা হৈছে যে শেহতীয়াকৈ মধ্যপ্ৰদেশ, মণিপুৰ, গোৱা, অৰুণাচল প্ৰদেশ আৰু কৰ্ণাটক ৰাজ্যত বিধায়কৰ দল ত্যাগৰ বাবে চৰকাৰ সলনি হৈছিল। কোৱা হৈছিল যে 2016-2020ৰ ভিতৰত ৰাজনৈতিক দল সলনি কৰা 16জন ৰাজ্যসভাৰ সাংসদৰ ভিতৰত 10জনে BJPত যোগদান কৰিছিল। দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, কোভিড সংহাৰ, 2 সপ্তাহৰ বাবে বন্ধ শিক্ষানুষ্ঠান। COVID-19 মহামাৰীৰ সংক্ৰমণ শেহতীয়াকৈ অধিক দ্ৰুত হৈ পৰিছে পাকিস্তানৰ শিক্ষানুষ্ঠানবোৰত। দেশখনৰ শিক্ষানুষ্ঠানসমূহত কোভিডৰ সংহাৰ আৰম্ভ হোৱাৰ লগে লগে আগন্তুক 15 মাৰ্চৰ পৰা 2 সপ্তাহৰ বাবে শিক্ষানুষ্ঠানবোৰ বন্ধ ৰখাৰ সিদ্ধান্ত লৈছে চৰকাৰে। শিক্ষামন্ত্ৰী ছাফকত মেহমুদে এই কথা ঘোষণা কৰিছে। মেহমুদে সংবাদ মাধ্যমৰ আগত এই কথা ঘোষণা কৰাৰ সময়ত উপস্থিত থাকে প্ৰধানমন্ত্ৰী ইমৰান খানৰ স্বাস্থ্যখণ্ডৰ বাবে থকা বিশেষ বিষয়া ফৈজাল চুলতানে। স্মৰ্তব্য যে নেশ্যনেল কমাণ্ড এণ্ড কণ্ট্ৰল চেণ্টাৰ শিক্ষানুষ্ঠানসমূহৰ পৰিস্থিতি নিৰীক্ষণ কৰাৰ পিছতে কোভিডৰ সংহাৰ বৃদ্ধি পোৱাৰ তথ্য পোহৰলৈ আহে। লগে লগে সংস্থাটোৰ তৰফৰ পৰা শিক্ষানুষ্ঠান বন্ধৰ আহ্বান জনোৱা হয়। এই আহ্বানৰ প্ৰতি তৎক্ষণিকভাৱে সঁহাৰি জনাই সিদ্ধান্ত গ্ৰহণ কৰিছে ইমৰান খান চৰকাৰে। দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে, কৰোণাৰ প্ৰকোপ দেখি নাগাপুৰত তৎকালীন লকডাউন ঘোষণা।
এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ। মহাৰাষ্ট্ৰ চৰকাৰে 15 মাৰ্চৰ পৰা 21 মাৰ্চলৈ নাগপুৰ চহৰত সম্পূৰ্ণ লকডাউন ঘোষণা কৰিছে। প্ৰাপ্ত তথ্য অনুসৰি মহাৰাষ্ট্ৰত বৃহস্পতিবাৰে সৰ্বাধিক 13,659 ব্যক্তিৰ দেহত নতুনকৈ কৰোণা সংক্ৰমণৰ তথ্য পোহৰলৈ আহিছে। কৰোণা সংক্ৰমণ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি মহাৰাষ্ট্ৰ চৰকাৰে 15 মাৰ্চৰ পৰা 26 মাৰ্চলৈ নাগপুৰ চহৰত সম্পূৰ্ণ লকডাউন ঘোষণা কৰিছে। ৰাজ্যখনত 2021 চনৰ এটা দিনতে সৰ্বাধিক 13,659 নতুন কৰোণা সংক্ৰমণৰ ঘটনা পোহৰলৈ অহাত লকডাউনৰ সিদ্ধান্ত লৈছে প্ৰশাসনে। নাগপুৰত বৃহস্পতিবাৰে 1,513টা নতুন কৰোণা সংক্ৰমণৰ ঘটনা পঞ্জীয়ন কৰা হৈছে। নাগপুৰত এতিয়ালৈকে 2,43,726টা কৰোণা সংক্ৰমিত ব্যক্তি সুস্থ হৈ উঠিছে। লগতে 4,877জন লোকৰ মৃত্যু হৈছে। উল্লেখ্য যে দেশত মুঠ মৃত্যুৰ সংখ্যা এতিয়ালৈ 158,189লৈকে বৃদ্ধি পাইছে। দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে জাগীৰোডৰ পৰা আৰম্ভ কংগ্ৰেছৰ পাঁচ গেৰাণ্টী যাত্ৰা, বিজেপিৰ কঠোৰ সমালোচনা জিতেন্দ্ৰ সিঙৰ। অসম বচাও আহক অভিযানৰ পিছত এইবাৰ পাঁচ গেৰাণ্টীলৈ জনসাধাৰণৰ কাষত ৰাজ্যৰ প্ৰধান বিৰোধী দল কংগ্ৰেছ। অসমৰ 5 লাখ নিবনুৱাক চৰকাৰী চাকৰি প্ৰদান কৰা, নাগৰিকত্ব সংশোধনী আইন বাতিল কৰা, চাহ শ্ৰমিকৰ দৈনিক মজুৰি 365 টকালৈ বৃদ্ধি কৰা, প্ৰতিজন গ্ৰাহকক প্ৰতিমাহে 200 ইউনিটলৈ বিনামূলীয়া বিদ্যুৎ যোগান আৰু গৃহিণীলৈ প্ৰতিমাহে 2,000 টকা প্ৰদান কৰা, আৰু এই 5টা গেৰাণ্টীলৈ আজিৰে পৰা সমগ্ৰ অসমত প্ৰচাৰ চলাব কংগ্ৰেছ দলে। কংগ্ৰেছৰ এই 5 গেৰাণ্টী যাত্ৰা আজি জাগীৰোডত শুভ উদ্বোধন কৰে অসম প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে। আগন্তুক নিৰ্বাচনত কংগ্ৰেছৰ চৰকাৰ গঠন হোৱাৰ পিছতে এই গেৰাণ্টীসমূহ কাৰ্যকৰী কৰা হ'ব বুলিও মন্তব্য কৰে জিতেন্দ্ৰ সিঙে। ইয়াৰ জৰিয়তে অসমৰ সৰ্বসাধাৰণ ৰাইজ উপকৃত হ'ব বুলি প্ৰকাশ কৰে কংগ্ৰেছ নেতৃত্বই। উক্ত অনুষ্ঠানত জিতেন্দ্ৰ সিঙে বিজেপি দলক কঠোৰ ভাষাৰে সমালোচনা কৰি সৰ্বানন্দ সোণোৱাল দিল্লীৰ ৰিম'ট কণ্ট্ৰলত চলা ব্যক্তি আখ্যা দিয়াৰ লগতে দিল্লীৰ ৰিম'ট কণ্ট্ৰলত উঠা বহা কৰা মুখ্যমন্ত্ৰী বুলিও কটাক্ষ কৰে। ইফালে বহু অপেক্ষাৰন্তত অৱশেষত কংগ্ৰেছ দলে প্ৰকাশ কৰিলে 2021ৰ বিধানসভা নিৰ্বাচনৰ দ্বিতীয়খন প্ৰাৰ্থী তালিকা। মৰিগাঁও জিলাৰ অন্তৰ্গত 3টা বিধানসভা সমষ্টিৰ অন্যতম 79 নং জাগীৰোড বিধানসভা সমষ্টিত কংগ্ৰেছ দলে প্ৰাৰ্থিত্ব প্ৰদান কৰিছে স্বপন কুমাৰ মণ্ডলক। আজি প্ৰায় সহস্ৰাধিক সমৰ্থক আৰু দলীয় কৰ্মীৰ বাইক ৰেলীলৈ মনোনয়ন পত্ৰ দাখিলৰ বাবে মৰিগাঁৱলৈ যাত্ৰা কৰে প্ৰাৰ্থীগৰাকীয়ে। যাত্ৰাকালত প্ৰাৰ্থী স্বপন কুমাৰ মণ্ডলক সংগ দিয়ে অসম প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং, নগাঁও লোকসভা সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ আৰু কলিয়াবৰ লোকসভা সমষ্টিৰ সাংসদ গৌৰৱ গগৈ। আগন্তুক নিৰ্বাচনত অসমত কংগ্ৰেছ দল 100ৰো অধিক আসনত জয়ী হ'ব আৰু অসমত কংগ্ৰেছ নেতৃত্বাধীন চৰকাৰ গঠন হ'ব বুলি মন্তব্য কৰে কংগ্ৰেছ নেতৃত্বই। দৰ্শকসকল, আজিৰ 6 নম্বৰ শেহতীয়া খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। কেন্দ্ৰীয় চৰকাৰে দি আছে 75,000 টকাৰ দৰমহাৰ চাকৰি, দিব নালাগে লিখিত পৰীক্ষা। কেন্দ্ৰীয় চৰকাৰে কেইবাটাও মন্ত্ৰালয়ত বিভিন্ন সৰু ডাঙৰ পদৰ বাবে লিখিত পৰীক্ষা অনুষ্ঠিত নকৰাকৈ চাকৰি প্ৰদানৰ সিদ্ধান্ত লৈছে। এই চাকৰিসমূহৰ বাবে শাৰীৰিক পৰীক্ষা আৰু মেডিকেল টেষ্টো অনুষ্ঠিত কৰা নহয় আৰু দৰমহা প্ৰতিমাহে 75,000 টকা নিৰ্ধাৰণ কৰা হৈছে। কৰ্তব্যৰ সময় হ'ব ৰাতিপুৱা 9 বজাৰ পৰা আবেলি 5:30 বজালৈ। একমাত্ৰ চৰ্তটো হ'ল এই চাকৰিবোৰ কেৱল অৱসৰপ্ৰাপ্ত লোককহে দিয়া হ'ব। কেন্দ্ৰীয় চৰকাৰে শাখা বিষয়া আৰু সহকাৰী শাখা বিষয়া পদৰ পৰা অৱসৰ লোৱা বিষয়াসকলক কৃষি মন্ত্ৰালয়ত পৰামৰ্শদাতা হিচাপে নিযুক্তি দিব। আন আন মন্ত্ৰালয়সমূহেও নতুন নিয়োগৰ পৰিৱৰ্তে পৰামৰ্শদাতা নিয়োগৰ কথা চিন্তা চৰ্চা আৰম্ভ কৰে। কৃষি মন্ত্ৰালয়ৰ DSC NFW আৰু বায়ো ষ্টিমুলেটন্স কোষত কেইবাটাও পদ খালী হৈ আছে। এইসমূহত অৱসৰপ্ৰাপ্ত বিষয়াসকলৰ জৰিয়তে কাৰ্যকৰী ভিত্তিত পূৰণ কৰাৰ পৰিকল্পনা কৰা হৈছিল। জ্যেষ্ঠ পৰামৰ্শদাতাৰ এই চাকৰিৰ বাবে কেন্দ্ৰীয় বা ৰাজ্য চৰকাৰৰ কৃষি প্ৰতিষ্ঠানত 20 বছৰ কামৰ অভিজ্ঞতা থকাটো বাঞ্ছনীয়। দৰমহা প্ৰতিমাহে 75,000 টকা হ'ব। শাখা বিষয়া পৰ্যায়ৰ পৰামৰ্শদাতাসকলৰ বাবে যিকোনো মন্ত্ৰালয়ৰ কামৰ অভিজ্ঞতা নিৰ্ধাৰণ কৰা হৈছে। সহকাৰী শাখা বিষয়া পৰ্যায়ৰ উপদেষ্টাৰ বাবে এজন অৱসৰপ্ৰাপ্ত বিষয়াও বাছনি কৰা হ'ব। তেওঁলোকৰ চাকৰি এবছৰৰ বাবে থাকিব। তেওঁলোকৰ কাৰ্যকালত দৰমহা হ্ৰাস কৰা নহ'ব। অৱশ্যে স্বাভাৱিক বৃদ্ধি DA আৰু HRA নাথাকিব। ইয়াৰ আগতে এইধৰণে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ত উপদেষ্টা নিয়োগ কৰা হৈছিল। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক টোটেল 6টাকে গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ। দৰ্শকসকল, আজিলৈ বাই বাই। আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় অসম।